হাই গাইজ, আসসালামু আলাইকুম। মেইন ষ্টাইলত পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ যে আপোনালোক ভালে আছে। মই বাৰু ভালে। আজি মই মোৰ আইশ্যাডো কালেকশ্যন আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আশা কৰিছোঁ যে ভিডিঅ'টো চাই পেলাই আপোনালোকে ভাল পাব। যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট আইশ্যাডো পেলেট চুইচ বিউটিৰ ইয়াত 9টা আইশ্যাডো পোৱা যায় আৰু কালাৰ শিমৰ আৰু এটা মেট আইশ্যাডো আছে ইয়াত। এইটো মেট আৰু বাকি গোটেইখিনি শিমৰি হয়। ব্লেক পোৱা যায়। হাইলাইটাৰৰ কাৰণে আইব্ৰো ফিল কৰিব পাৰি। এইটো শ্বেড দি কণ্টুৰিং কৰিব পাৰি। এইটো ইয়াৰ কালাৰখিনি মই আপোনালোকক দেখুৱাই দিছোঁ। নেক্সট মোৰ তাত আছে মাৰ্চৰ আইশ্যাডো পেলেট। এইটো আইশ্যাডো পেলেট মই ভিডিঅ' ইউটিউবত অহাৰ আগতে আছিলে। এটামান ভিডিঅ' বনাইছোঁ নেকি এইটো আইশ্যাডো পেলেট ইউজ কৰি। 32 আইশ্যাডো আছে ইয়াত, আপোনালোক দেখুৱাই দি আছোঁ। আৰু বিগনাৰ্ছৰ কাৰণে ঠিকেই আছে। আইশ্যাডো শিকাৰ কাৰণে বহুত ভাল, আপোনালোকে ইউজ কৰিব পাৰিব। পিছত মোৰ তাত আছিলে হিলাৰী ৰোডৰ 16 আইশ্যাডো। এইটো পেলেট প্ৰায়ভাগ মানুহৰ তাতে আছে। বহুত ভাল হয়। ইয়াৰ কালাৰখিনিও মোৰ তাত বহুত ভাল লাগে, আপোনালোকে দেখিব পাৰিছে। 200ৰ ভিতৰত আপোনালোকে পাই যাব এইটো আইশ্যাডো পেলেট। যদি আপোনালোকৰ তাত ভাল লাগে আপোনালোকে কিনিব পাৰে। আৰু পিছত মোৰ তাত আছে চুইচ বিউটিৰ আইশ্যাডো পেলেট। ইয়াৰ লগত ব্ৰাছ আছে এনেকুৱা। এইটো আইশ্যাডো পেলেটত আপোনালোকে কণ্টুৰিং, হাইলাইটাৰ, কম্পেক্ট পাউডাৰ আৰু আপোনালোকে ব্লেক, ব্ৰাউন, গোল্ডেন স্মোকি আই লুকৰ কাৰণে বহুত ভাল। ব্লু স্মোকি আইও কৰিব পাৰিব। মই আপোনালোকক কালাৰখিনি দেখুৱাই দি আছোঁ। দেখিবই পাৰিছে কিমান ধুনীয়া আইশ্যাডো পেলেট হয়। কালাৰখিনিও বহুত ধুনীয়া। আপোনালোকে যদি স্মোকি আই লুকৰ কাৰণে ব্যৱহাৰ কৰিব বিচাৰে এনেকুৱা পেলেট ল'ব পাৰে আপোনালোকে কম দামত। নেক্সট মোৰ তাত আছে নিউ হুডা বিউটিৰ আইশ্যাডো পেলেট। এইখন ৰিয়েল নহয়, ফেক হয়। হুডা বিউটিৰ ফেক হ'লেও বহুত ভাল হয়। ইয়াৰ কালাৰখিনি মই ফাৰ্ষ্টত আপোনালোকক দেখুৱাই লওঁ। ইয়াৰ কালাৰখিনি আপোনালোকে দেখিব পাৰিছে কিমান ধুনীয়া। ইয়াত আপুনি গ্লিটাৰো পাব, লগতে শিমৰি, মেট চব কালাৰেই আছে। বহুত ভাল হয়। আপোনালোকে অনলাইনত বহুত কম দামত এইটো পেলেট পাই যাব। যদি আপোনালোকে ল'ব বিচাৰে ল'ব পাৰে। আছে মোৰ তাত হুডা বিউটিৰ আইশ্যাডো পেলেট। এইটো হুডা বিউটি আইশ্যাডো পেলেটত মিৰৰ দিয়ে যে বহুত ভাল মিৰৰ থাকে। আপোনালোকে দেখিব পাৰিছে কিমান হেভি মিৰৰ দিয়ে। ইয়াতো সেম আপোনালোকে শিমৰি পাব, গ্লিটাৰ, এটাহে গ্লিটাৰ পাব, মেট
আইশ্যাডো পাব মই আপোনাক ইয়াৰ কালাৰকেইটাও দেখুৱাই আছোঁ মেটকেইটা দেখাই আছোঁ আগত দেখিছে এতিয়া মই আপোনাক শিমৰিকেইটা অলপ দেখুৱাই দি আছোঁ আৰু ইয়াৰ শিমাৰকেইটা আপোনালোকে চাব পাৰিছে কিমান ধুনীয়া পেলেট হয় নেক্সট মোৰ তাত আছে কিউজ বিউটিৰ মেকআপ আইশ্যাডো কিট এইটো বিগনাৰ্ছৰ কাৰণে বহুত ভাল আইশ্যাডো পেলেট হয় ইয়াত আপুনি 9টা আইশ্যাডো কালাৰ পাই যাব কেইটামান আইশ্যাডো একেবাৰে ভাল আৰু কেইটামান একেবাৰে বেয়া কালাৰে নধৰা নিচিনা হৈ থাকে ইয়াত আপোনালোকে মেট শেড নাপাব গোটেইকেইটা শিমৰি পাব মই আপোনাক কালাৰখিনি দেখাই দি আছোঁ আপোনালোকে চাব এয়া বিগনাৰ্ছৰ কাৰণে ওকে আৰু বিগনাৰ্ছৰ কাৰণে বহুত ভাল পেলেট হয় কম দামত ধুনীয়া পেলেট হয় পিছত আছে মোৰ বিউটি গ্লেজৰ কালাৰ বোৰ্ড আইশ্যাডো পেলেট এইটো আইশ্যাডো পেলেট কোনে চিনি নাপায় চবতে আছে ইউটিউবাৰ যিমান আছে চবৰ তাতে এইটো আইশ্যাডো পেলেট আছে এইটো আইশ্যাডো পেলেট দেখুৱাব হ'লে বহুত প্ৰব্লেম হয় ফাৰ্ষ্টত গ্ৰীণ গ্লিটাৰ শিমৰি মেট আপোনালোকে চাব পাৰিছে মই এনেকৈ ধৰোঁ নেকি মই কেনেকৈ ধৰিম সেইটোৱে বুজি পোৱা নাই মই ফাৰ্ষ্টত আপোনালোকক গ্ৰীণৰ কালাৰখিনি দেখুৱাই আছোঁ গ্লিটাৰো এটা দেখুৱাই দি আছোঁ চাব পাৰিছে পিছত মই অৰেঞ্জৰ শ্বেডৰ পৰা এটা দেখুৱাই আছোঁ কালাৰখিনি এইটো আইশ্যাডোৰ ব্লেক কালাৰ দিলে পুৰা ওকে হ'লে হয় ইয়াত ব্লেক আইশ্যাডো কালাৰটোহে দিয়া নাই বাকি সব কালাৰেই আছে আপুনি বেলেগ ক'তো যাব নালাগে আইশ্যাডো বিচাৰি এইটো পেলেট আপোনালোকে ব্যৱহাৰ কৰিলে আৰু বেলেগ একো কালাৰে আপোনাৰ নালাগে ইয়াত আপোনালোকে সব কালাৰেই পাই যাব ইয়াত পাৰ্পল শ্বেডৰ পৰা অলপ দেখুৱাই আছোঁ এইকেইটা পাৰ্পল আপোনালোকে এইটো আইশ্যাডো পেলেট যদি কিনি লয় আৰু আপোনাৰ বেলেগ আইশ্যাডো পেলেট কিনিব দৰকাৰ নাই এইটো আইশ্যাডোৰ পৰা আপোনালোকৰ হৈ যাব আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰে পিছত আছে মোৰ তাত হিলাৰী ৰোডৰ এইটো আইশ্যাডো পেলেট এইটো আইশ্যাডো পেলেট মোৰ ফেভৰেট আইশ্যাডো পেলেট হয় এইটো পেলেট লৈ পেলাই মই য'তে মন যায় ত'তে যাব পাৰোঁ আৰু মই লগত ব্লাছ কণ্টুৰিং হাইলাইটাৰ একো লৈ যাব নালাগে এইটো পেলেট নিলে আৰু মোৰ টেনশ্যন নাই আইব্ৰ' ফিল হৈ যায় মই ইয়াৰ কালাৰখিনি আপোনালোকক দেখুৱাই আছোঁ কালাৰখিনি চাবই পাৰিছে ইয়াৰ কণ্ট্ৰ'ৰ হাইলাইটাৰ এইটো ব্লাছ আপোনালোকে চাব পাৰিছে কিমান ধুনীয়া কালাৰ হয় এইটো পেলেট আপোনালোকে ল'বই এইটো বহুত ভাল পেলেট হয় যদি ল'ব বিচাৰে ল'ব পাৰে এইটো পেলেট ল'লে আৰু আপোনাৰ টেনশ্যন নাই ক'ৰবাত গ'লে এইটো পেলেট দি পেলাই আপোনাৰ আই মেকআপ হৈ যাব ব্লাছ হৈ যাব হাইলাইটাৰ হৈ যাব কণ্টুৰিং হৈ যাব আইব্ৰ' ফিল হৈ যাব মানে এটা পেলেট দি পেলাই আপোনাৰ গোটেইখিনি কাম হৈ যাব দ্য ফেশ্বন ফেক্টৰী 16 আইশ্যাডো পেলেট এইটো পেলেটত শিমৰি আৰু মেট আছে ইয়াত আপুনি ব্লেক ব্ৰাউন স্মোকি আই লুক ধুনীয়াকৈ ক্ৰিয়েট কৰিব পাৰিব বহুত ভাল এইটো মোৰ ফেভৰেট আইশ্যাডো পেলেট হয় ইয়াৰ শিমৰিকেইটা আগত মই আপোনালোকক দেখুৱাইছোঁ
ক'ত দেখাওঁ দেখো আৰু মেটকেইটা আপোনালোকক দেখুৱাই দি আছোঁ আইব্ৰ' ফিল কৰিব পাৰিব কণ্ট্ৰৰিং দেখিব পাৰিছে পূৰা ব্লেক লাষ্ট মোৰ তাত আছে জেড কালভিলৰ মৰ্ফি আইশ্বেডো পেলেট এইটো আইশ্বেডো পেলেট মই বহুত কম ইউজ কৰিছোঁ কিয় মই ফাৰ্ষ্টত আনাতে এইটো পেলেট অলপ ভাঙা আছিলে সেইকাৰণে মোৰ মনটো বহুত বেয়া এইটো কালাৰক লৈ পেলাই মোৰ মানে বহুত ভাল লাগিছিলে এইটো কালাৰৰ কাৰণে মই অৰ্ডাৰ কৰিছিলোঁ কিন্তু এইটো কালাৰে মোৰ মানে বেয়া আহিল আৰু ইয়াৰ কালাৰখিনি আপোনালোকক দেখুৱাই দি আছোঁ মেটখিনি দেখাই আছোঁ আগত এতিয়া মই চিমৰিকেইটা অলপ দেখাই দিওঁ চিমৰিকেইটাও আপোনাক অলপ দেখুৱাই দিছোঁ এই তিনিটা হয় চিমৰি কালাৰ এইটো আইশ্বেডো এইটো বিগনাৰ্ছ যিসকলে মেকআপ শিকি আছে নতুনকৈ ইউটিউবত আহিছে ইমান বেছি পেলেট কিনিব নালাগে আপোনালোকে এনেকুৱা টাইপৰ পেলেট কিনি ল'লে আপোনাৰ এটা পেলেটৰ পৰা হৈ যাব ইয়াত ব্লেকো আছে আপোনালোকে চাব পাৰিছে ব্লেক ব্ৰাউন ৰেড অৰেঞ্জ পাৰ্পল সব কালাৰেই আছে গোল্ডেন এইটো কালাৰ মোৰ তাত বহুত ভাল লাগে আপোনালোকে দেখিব পাৰিছে এইখিনি আছিলে মোৰ আইশ্বেডো পেলেট যদি আপোনালোকৰ ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আশা কৰিছোঁ যে ভিডিঅ'টো আপোনালোকৰ চাই পেলাই ভাল লাগিব প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে বাই বাই